গৰ্ভৱতী নাৰীক দিয়া কিছুমান আচৰিত পৰামৰ্শ, কিন্তু এই পৰামৰ্শবোৰ কিমান সঁচা আৰু কিমান মিছা? এনে মিছা উপদেশ মানি বিপদত পৰিব পাৰে গৰ্ভৱতী মহিলা। আপুনি গৰ্ভৱতী নেকি? তেন্তে আপুনি সকলো অনাকাংক্ষিত পৰামৰ্শ কৰা আৰু নকৰাৰ তালিকা আৰু অনবৰতে উপদেশ দি থকা লোকৰ সৈতে মুখামুখি হ'বলগীয়া হৈছে। আপুনি নিশ্চয় বিভ্ৰান্ত হয় যে কি বিশ্বাস কৰিব আৰু কি অনুসৰণ কৰিব। কিন্তু গৰ্ভাৱস্থাৰ বিষয়ে পুৰণি দিনৰ পৰাই চলি অহা কিছুমান কথা আপুনি সততে বিশ্বাস কৰি নল'ব। বৈজ্ঞানিক গৱেষণাই যুগ যুগ ধৰি চলি অহা কিছুমান গতানুগতিক জ্ঞানক প্ৰত্যাহ্বান জনাইছে। তাৰে কেইটামান অন্ধবিশ্বাস আপোনাক জনাব বিচাৰিছোঁ। নম্বৰ এক, দুজনৰ বাবে খাব লাগে। গৰ্ভাৱস্থাৰ সন্দৰ্ভত এটা সাধাৰণ অন্ধবিশ্বাস হ'ল দুজন মানুহৰ বাবে খাব লাগিব। বাৰু, গৰ্ভৱতী হ'লে দুজনৰ বাবে খাব নালাগে, বৰঞ্চ প্ৰতিদিনে স্বাস্থ্যকৰ কিবা এটা খাই আপুনি দৈনিক কেলৰি গ্ৰহণ 300-350 কেলৰি বৃদ্ধি কৰিব পাৰে। সুষম আৰু পুষ্টিকৰ খাদ্য গ্ৰহণ কৰক। নম্বৰ টু, আপুনি সাগৰীয় খাদ্য খাব নালাগে। সত্য, যদি আপুনি সাগৰীয় খাদ্য ভাল পায় তেন্তে কেৱল গৰ্ভৱতী হোৱাৰ বাবেই ইয়াক খোৱা বন্ধ কৰিব নালাগে, বৰঞ্চ মাত্ৰ সাগৰীয় খাদ্যৰ পৰিমাণ সীমিত কৰক। পৰিমিতভাৱে যিকোনো কাম ঠিকেই আছে। সাধাৰণতে গৰ্ভৱতী মহিলাক সাগৰীয় খাদ্য পৰিহাৰ কৰিবলৈ কোৱা হয়, কিয়নো লবষ্টাৰ আৰু প্ৰণত প্ৰটিনৰ পৰিমাণ বেছি, আৰু কিছুমান মহিলাৰ ইয়াৰ প্ৰতি এলাৰ্জি প্ৰতিক্ৰিয়া হ'ব পাৰে, আৰু গৰ্ভাৱস্থাত এলাৰ্জিৰ চিকিৎসা কৰাটো এটা কৌশলী পৰিস্থিতি হ'ব পাৰে। লগতে কিছুমান সাগৰীয় খাদ্যত পাৰাৰ মাত্ৰা অধিক। যিকোনো গৰ্ভাৱস্থাৰ প্ৰথম 3 মাহত হজম শক্তি লেহেমীয়া হয়, গতিকে সাগৰীয় খাদ্য মধ্যমীয়াকৈ খোৱাটো ভাল। নম্বৰ 3, কেশৰ গাখীৰ খাই সুন্দৰ বগা বৰণৰ সন্তান জন্ম দিব পাৰি। কেশৰ মিহলি কৰা গাখীৰ আৰু আপোনাৰ কেঁচুৱাৰ ৰঙৰ মাজত কোনো সম্পৰ্ক নাই, এই কথা প্ৰমাণ কৰিব পৰা বৈজ্ঞানিক প্ৰমাণ পোৱা নাযায়। পিতৃ মাতৃৰ জিনীয় গঠন আৰু মেলানিনৰ উপস্থিতিয়ে আপোনাৰ শিশুটিৰ ৰং নিৰ্ণয় কৰে। চুলিত ৰং কৰিব নালাগে বা মেকআপ ব্যৱহাৰ কৰিব নালাগে। আপুনি আপোনাৰ মেকআপ কৰিবলৈ স্বাধীন, কিন্তু চুলিত ৰং কৰাৰ ক্ষেত্ৰত অলপ সাৱধান হওক, কাৰণ বজাৰত উপলব্ধ বেছিভাগ চুলিৰ ৰঙতে এমোনিয়া থাকে, যি আপোনাৰ ছালত সোমাই যাব পাৰে। যিহেতু এমোনিয়াবিহীন চুলিৰ ৰং বিচাৰি পোৱাটো কঠিন, সেয়েহে ৰং পৰিহাৰ কৰাটো ভাল, নহ'লে বেছিদিন ধৰি ৰাখিব নালাগে। হেনু পাউডাৰ আৰু চাহ বা কফিৰ কাপ আদি প্ৰাকৃতিক চুলিৰ ৰং যথেষ্ট নিৰাপদ, কিয়নো এতিয়ালৈকে ক্ষতিৰ কোনো প্ৰমাণ পোৱা নাই। নম্বৰ 5, গৰ্ভাৱস্থাত শিশুৰ লিংগ অনুমান কৰি উলিয়াব পাৰি। এতিয়া চলি থকা আটাইতকৈ পুৰণি বিশ্বাসবোৰৰ ভিতৰত এটা যে মাকৰ পেটৰ আকৃতিয়ে লিংগ নিৰ্ণয় কৰিব পাৰে, এই কথা অসত্য, কাৰণ মাকৰ পেটৰ আকৃতি আৰু শিশুৰ লিংগৰ মাজত কোনো সম্পৰ্ক নাথাকে। একেদৰে মাতৃৰ হৃদস্পন্দন শিশুৰ লিংগৰ লগত জড়িত হোৱাৰ কোনো উপায় নাই। প্ৰসৱৰ সময়তে শিশুটিৰ লিংগ নিৰ্ণয় কৰিব পাৰি।